Namaskar Motpon. Dekor Bitromonti Nirmala Sitaromone, Hongkot Dakil Korile, Duhazar Bice, Tasteburger Bazet. Bitromonti Nirmala Sitaromone, Bazet Bakon Podan Kurisil, Ekanoboy Minute. Aru Ekanoboy Minute, or Tat Derkontat Nirmala Sitaromone Ulek Kurisil, Dohazar Soko Ponsasta Hobto. Tarpasote, Hakok Poiko, Aru Oinoki Suluke, Eae Koilan Kami Bazet Trupe Obihito Kurise. দেখত এনেকুৱা কিছমান মানুহ থাকে যিয়ে জি বাজেটেই নহওক কিয় তেওলোকে হেয়া এক কল্যাণকামী বাজেট ৰূপে অভিহিত কৰে লাগিলে সেই বাজেটৰ পৰা সাধাৰণ মানুহৰ জিমানেই অকল্যাণ নহওক কিয় বাজেট হলনি হলেও তেওলোকৰ মতামত কেতিয়াও হলনি নহয় কিন্তু বিত্তমন্ত্ৰী সীতাৰমণে এই 10650 টা শব্দত কি কথা বেছিকৈ আৰু কি প্ৰয়োজনীয় কথা আটাইতকৈ কমকৈ উল্লেখ কৰিলে চাওহক আজিৰ দি ক্ৰছ কাৰেণ্ট টেকট দেৰ ঘণ্টা সময় ধৈৰ্য ধৰি আপুনি নিশ্চয় নিৰ্মলা সীতাৰমণৰ বাজেট ভাষণ শুনিছে নিৰ্মলা সীতাৰমণে 1 ঘণ্টা 31 মিনিটৰ বাজেট ভাষণৰ সময়ছোৱাত মুঠ 10650 টা শব্দৰ ভিতৰত বেছিভাগে প্ৰায় 36 বাৰ ডিজিটেল শব্দটোৰ উল্লেখ কৰিছিল বেটি পঢ়াও বেটি বচাও slogan দিয়া চৰকাৰখনৰ বাজেট ভাষণত ছাত্ৰী আৰু মহিলা শব্দটোৱে মাত্ৰ এবাৰহে স্থান পালে ইফালে কৃষকৰ আয় দুগুণ কৰাৰ কথা কোৱা বাজেটক জনকল্যাণকামী বাজেট ৰূপে অভিহিত কৰা বাজেট ভাষণত কৃষক দৰিদ্ৰ কৰোনা নিযুক্তি বিজুলী আদি দৰে শব্দ অতি কম আছিল তেওৰ গুৰুত্ব আছিল ডিজিটেল আন্তগাঠনি আৰু কৰৰ দৰে শব্দৰ ওপৰত এবাৰৰ সীতাৰমণৰ বাজেট ভাষণ আছিল আটাইতকৈ ছুটি ইয়াৰ পূৰ্বে 2021 চনত তেওঁ 1 ঘণ্টা 50 মিনিটৰ বাজেট ভাষণ ৰাখিছিল 2020 চনত আটাইতকৈ দীঘল 2 ঘণ্টা 17 মিনিট আৰু 2019 চনত 2 ঘণ্টা 9 মিনিট আছিল তেওৰ বাজেট ভাষণ এবাৰ 1 ঘণ্টাত 31 মিনিটৰ বাজেট ভাষণত বিদ্যুৎ মহিলা আৰু শিক্ষার্থী শব্দকেইটা মাত্ৰ এবাৰহে উচ্চাৰণ কৰা হৈছিল দৰিদ্ৰ আৰু কোভিড শব্দটো দুবাৰ আৰু পানী শব্দটো তিনিবাৰ ব্যৱহাৰ কৰা হৈছিল এবাৰ বাজেটত ৰুট শব্দটো মুঠ চাৰিবাৰ ব্যৱহাৰ কৰা হৈছিল মহামাৰী আৰু নিযুক্তি শব্দটো ছবাৰ উল্লেখ কৰা হৈছে আনহাতে বিকাশ শব্দটো 16বাৰ আৰু স্বাস্থ্য শব্দটো 17বাৰ উল্লেখ কৰা হৈছে কিন্তু কৰ শব্দটো উল্লেখ কৰা হৈছে 22বাৰ আন্তগাঠনি শব্দটো উল্লেখ কৰা হৈছে ছবাৰ ডিজিটেল শব্দটো আটাইতকৈ বেছি 36 বাৰ ব্যৱহাৰ কৰা হৈছে এই বাজেটত আপোনাৰ হৈতে জড়িত হৈ থকা পাঁচটা প্ৰশ্নৰ উত্তৰ জনাওক আমাৰ কমেন্ট বক্সত মূল্যবৃদ্ধি সম্পৰ্কত কোনো কথা উল্লেখ নথকা এই বাজেটে মূল্যবৃদ্ধিত কেনে ধৰণৰ প্ৰভাৱ পেলাব ডেৰ ঘণ্টীয়া বাজেট ভাষণত মাত্ৰ দুবাৰ উচ্চাৰিত ছাত্ৰী মহিলা দৰিদ্ৰ শব্দকেইটাত দেশৰ ছাত্ৰী মহিলা দৰিদ্ৰতা সম্পৰ্কীয় সকলো দিশ সামৰিব পাৰিছেনে বাজেটত কোভিড সম্পৰ্কীয় কোনো ঘোষণা নথকাত আপোনাৰ মতামত কি এইবাৰ বাজেটত আটাইতকৈ বেছি গুৰুত্ব কোনটো বিষয়ত দিয়া হৈছে এই বাজেটক লৈ আপুনি সন্তুষ্ট নে প্ৰিয় দৰ্শক আমাৰ অনুসন্ধানমূলক সাংবাদিকতা অব্যাহত ৰাখিবৰ বাবে খবৰৰ সঠিক বিশ্লেষণ আপোনালোকলৈ আগবঢ়াই যাবৰ বাবে আপোনালোকৰ সহযোগিতাৰ একান্তই প্ৰয়োজন আমাক আৰ্থিকভাৱে সহযোগ কৰিবলৈ আমাৰ ফেচবুক পেজত থকা সাবস্ক্রাইব বাটনটো ক্লিক কৰক আৰু সংবাদ মাধ্যমক স্বতন্ত্ৰ কৰি ৰখাত সহায় কৰক ধন্যবাদ